নমস্কার, মই জানো তাত মই আছো এতিয়া নবীন কথা দিলীপ দাস খুৰাৰ ঘৰত। এই ঘৰৰ ভিতৰত এডাল ধুন্দুলিগুম সাপ সোমাই আছিলে। এইটো বিষাক্ত সাপ নহয়, হা, ভয় কৰিব নালাগে। এইটো ধুন্দুলিৰ ভিতৰত ভৰাং লুকিয়া বুলি কয় ইয়াক। নাই নাই, হ'ব, ওলাই আহিব, ওলাই আহিব। নিগুটি খাবৰ কাৰণে সোমাই আহে ঘৰৰ ভিতৰত। এইবিলাকৰ ঘৰত নিগুনি খাবৰ কাৰণেহে সোমাই আহে, বেছিভাগ পাক ঘৰতে সোমায়। মোক সোমাই থৈ দিছে নহয়, মোক সোমাই থৈ দিছে ভিতৰত। এইটো ধুন্দুলি ধুন্দুলি গুম বুলি কয়, ভঁৰাল ৰখীয়া। ভয় কৰিব নালাগে, ভয় কৰিব নালাগে। এইবিলাক বিষাক্ত নহয়, হা, এইবিলাক সাপ বিষাক্ত সাপ নহয়। বাৰীৰ আশে পাশে থাকিব লাগে এইবিলাক সাপ। এইবিলাক সাপ সোমালেও ইমান এটা ভয় কৰিবলগীয়া নাই। ইয়াতে নিগনি চিগনি খাই আকৌ ওলাই যাব। পানী ছটিয়াই দিব লাগে, পানী ছটিয়াই দিলে ওলাই যাব। মানে কি হয়, যেতিয়া ভিতৰত সোমাই যায় মানুহৰ হৈ হাল্লাত, মানে সিহঁতে ভয় পায়, তেতিয়া কি হয় আৰু ভিতৰত সোমাই থাকে। শুনা নাপায়, সাপে শুনা পায়, সাপে শৰীৰৰ মাধ্যমেৰে শুনা পায়, ডাইৰেক্ট কাণ নাই। কি কৰিব এটা।